সকলো পৰ্যায়ৰ ক্ৰিকেটৰ পৰা অৱসৰ ললে অসমৰ সফল আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ আবু নেছিম আহমেদে। শুকুৰবাৰে আবুয়ে তেওঁৰ অৱসৰৰ পত্ৰ এছিয়াৰ সভাপতি তৰংগ গগৈৰ হাতত অৰ্পণ কৰে। অভিজ্ঞ ক্ৰিকেটাৰগৰাকীয়ে ভৱিষ্যতে অসমৰ ক্ৰিকেটাৰক সহায় কৰিব। আৰু উল্লেখ কৰি থব লাগিব যে 2005 চনৰ পৰা 2022 চনলৈ 18 বছৰ দেশৰ প্ৰথম শ্ৰেণীৰ ক্ৰিকেট আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলিছিল আবুয়ে। আবুয়ে অসমৰ ছিনিয়ৰ দলৰ হৈ মুঠ 195খন মেচত খেলিছে। IPLত 7টা ছিজন সফলতাৰে খেলা আবুয়ে নিজৰ কেৰিয়াৰত বিশ্বৰ বহু স্বনামধন্য ক্ৰিকেটাৰৰ সৈতে খেলিছিল। 7বাৰকৈ ভাৰতীয় জাতীয় জুনিয়ৰ দলক প্ৰতিনিধিত্ব কৰা আবুয়ে সম্প্ৰতি অইল ইণ্ডিয়া লিমিটেডত চাকৰি কৰি আছে। আৰু ইয়াৰে সৈতে